স্থগিত হল নগাঁও কাগজ কলৰ নিলাম প্ৰক্ৰিয়া। 16 জুনলৈকে নিলামত অংশগ্ৰহণ নকৰিলে কোনেও। নিলামৰ বাবে ধাৰ্য কৰা হৈছিল 55 কোটি টকা। নিলাম প্ৰক্ৰিয়া স্থগিত হোৱাৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নগাঁও আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰীসকলে। নগাঁও আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰীসকলৰ মন্তব্য, চৰকাৰে কাগজ কল দুটা পুনৰুজ্জীৱিত কৰিবলৈ চেষ্টা কৰক, কিন্তু চৰকাৰে পুনৰুজ্জীৱিত কৰিবনে নগাঁও আৰু কাছাৰ কাগজ কল? এতিয়ালৈকে নগাঁও কাগজ কলৰ 88গৰাকী কৰ্মচাৰীৰ মৃত্যু হৈছে। ইয়াৰে 4গৰাকীয়ে কৰিছে আত্মহত্যা। কাছাৰ কাগজ কলৰো একেই দুৰৱস্থা। নিৰ্বাচনী প্ৰতিশ্ৰুতি অনুসৰি কাগজ কল দুটা পুনৰুজ্জীৱিত কৰাৰ কথা কৈছিল বিজেপিয়ে। নিৰ্বাচনী প্ৰতিশ্ৰুতি পালন কৰিবনে বৰ্তমানৰ চৰকাৰে? নিলাম প্ৰক্ৰিয়া স্থগিত হোৱাৰ পিছতেই নগাঁও আৰু কাছাৰ কাগজ কলৰ কৰ্মচাৰীয়ে কৰিছে মন্তব্য। অকশ্যন নটিচ দিয়াৰ পিছত কোনো আগবাঢ়ি নাহিলে বা চৰকাৰেও তেনেকুৱা ধৰণৰ টেণ্ডাৰত পাৰ্টিচিপেট নকৰিলে, অকশ্যনৰ যিটো প্ৰচেছ আছিল সেইটো অলৰেডি ফেইল হৈছে। গতিকে ইয়াৰ পিছত যাতে কোনো ধৰণৰ অকশ্যন নটিচ তেওঁলোকে জাৰি নকৰে সেইটো আমি আহ্বান জনাম। আৰু অসম চৰকাৰে তাৰ আগতে মিলটো ল'বৰ কাৰণে আগবাঢ়ি আহিব লাগে। এখন ৰাজ্য আগবাঢ়ি যাবলৈ হ'লে ইণ্ডাষ্ট্ৰী লাগিবই। যিহেতু ইয়াত বনোৱা আছে, নতুন ইণ্ডাষ্ট্ৰী নহয়, গতিকে সদিচ্ছা থাকিলে অসম চৰকাৰে চলাব পাৰে। দক্ষ মুখ্যমন্ত্ৰীজনে আমি এটা আহ্বান জনাইছোঁ, ৰাজ্যৰ স্বাৰ্থৰ কাৰণে তেওঁ দক্ষতা প্ৰমাণ কৰি দেখুৱাওক, মিলটো চলাই দেখুৱাওক, সেইটো আমি আহ্বান জনাম। আৰু তাৎক্ষণিকভাৱে আমাৰ দা দৰহাখিনি ৰিলিজ কৰি দিব লাগে, এই মৃত্যুমুখৰ পৰা মানুহখিনিক বচাব লাগে, পৰিয়ালকেইটাক বচাব লাগে। চৰকাৰলৈ আশাৰে বাট চাইছে কল দুটাৰ কৰ্মচাৰীয়ে। ভৱিষ্যত সময়ত কাগজ কল দুটা পুনৰুজ্জীৱিত কৰিবৰ বাবে চৰকাৰে কি পদক্ষেপ গ্ৰহণ কৰিব? বহু পৰিয়ালৰ সপোন আৰু জীৱিকা নিৰ্ভৰ কৰা এই কাগজ কল দুটা পুনৰুজ্জীৱিত কৰি অসমৰ উদ্যোগ খণ্ডক আগুৱাই নিবলৈ চেষ্টা কৰিবনে চৰকাৰে? ইফালে কাগজ কল দুটা নিলাম নোহোৱাৰ পিছত একাংশই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বহুলোকে ইতিমধ্যে ভাবিবলৈ বাধ্য হৈছে, সঁচাই নিলামত কোনেও অংশগ্ৰহণ নকৰিলে নেকি, নে চৰকাৰে আন পন্থা অৱলম্বন কৰিবৰ বাবে নহ'ল নিলাম? আগন্তুক সময়ত লক্ষণীয় হ'ব চৰকাৰৰ পদক্ষেপ, আৰু চৰকাৰৰ পদক্ষেপৰ ওপৰত দৃষ্টি ৰাখিব ৰাজ্যবাসীয়ে। জাগীৰোডৰ পৰা পীযুষ অধিকাৰী আৰু শিলচৰৰ পৰা বিশ্বদীপ গুপ্ত, DA News+।